এয়া আমাৰ ভাগিনহেঁতৰ ঘৰ হয়। আমি ঘৰৰ পৰা আহি এওঁলোকৰ ঘৰতে থাকিলোহি। আজি দুৰাতি থাকিলোঁ। দুৰাতি থকাৰ পিছত আমি এওঁলোকৰ ঘৰৰ পৰা তাত শদিয়াতে দেউৰী গাঁও থকা বুঢ়া বুঢ়ী শালখনলৈ যাওঁ বুলি ভাবিছোঁ। আৰু যাওঁতে আপোনালোকক তাৰ ভিতৰৰ ৰাস্তাবিলাক দেখাই যাম বুলি ভাবিছোঁ। বহুত ডিজাইনৰ গছ শদিয়া দুপনি গাঁৱৰ পাৰ হৈ দেউৰী গাঁৱত থকা বুঢ়া বুঢ়ী শালত সোমাইছোঁ। এয়া হৈছে গেটখন। চাৰিওকাষে থকা প্ৰাকৃতিক পৰিৱেশটো দেখাবলৈ চেষ্টা কৰিলোঁ। এয়া বুঢ়া বুঢ়ী শালখনৰ মূল গেটখন হয়, তাক দেখাইছোঁ আপোনালোকক। বুঢ়া বুঢ়ীলৈ গৈ আছো এতিয়া। বহুত ধুনীয়া হয় খালি দেই, মনটো জুলো। বহুত ঠাণ্ডা পৰিৱেশ হয়, বতৰটো ডাৱৰীয়া হৈছে। আজি বৰষুণ দিছিলে আপুনি ৰাতি বহুত, এতিয়া বৰষুণ দিয়ে আছে যে। এতিয়া ভাইটিয়ে য'তে ত'তে টিঙা বজাই থাকিলে মানে বজাই থাকে, এইটো চখ হাৰামী নম্বৰ ওৱান। চৰি প্ৰথম আকৌ এইফালে মাহেঁতে এতিয়া ভৰি ধুবলৈ গৈ আছে, এইটো হৈছে ভাইটি। ই য'তে টিলিঙা দেখে তাতে বজাবলৈ যায়। আমাৰ ইয়াৰ নামটো সেইকাৰণে টিলিঙা কাই হয়। পিছে কোনো নকয়, মই কৈছোঁ টিলিঙা কাই বুলি। ঐ টিলিঙা কাই, টিলিঙা কাই, তই জোতা পিন্ধি গৈছিলি নেকি টিলিঙা খাই? টিলিঙা কাই, এইফালে চোৱা টিলিঙা কাই। যিহেতু মায়ে চাকিখিনি ৰেডি কৰিলে, তাৰপিছত আমাৰ আপা সেয়া এতিয়া জ্বলাব। এতিয়া মায়ে চাকিখন জ্বলাই দিছে। এয়া শালখনৰ মূল দুৱাৰ। আপাই ইয়াত চাকিখন জ্বলাই দিলে। অভিনয়
মানে বছৰত মানে চাৰিবাৰ পূজা হয়, মানে তিনিটা বিহু তিনিটা বিহুটো পূজা তিনিবাৰ হয়, তাৰপৰা এইবিলাক আহাৰ মাহত তিনি বছৰ মূৰত তিনি মানে এতিয়া মানে তিনি বছৰ মূৰত এখন বৰবলি হয়, মানে বৰ পূজা হয়, এখন ডাঙৰকৈ মানে পূজা পতা হয়। এওঁ হৈছে থানখনৰ ছেক্ৰেটৰী, আমাক দেখা পাই ওলাই আহিছিল আৰু এওঁৰ পৰাই থানখনৰ বিষয়ে কিছু কথা জানিব পাৰিলোঁ। আৰু যি ভাবি চাকি বন্তি জ্বলোৱা হয় তাৰো আশা পূৰণ হয় বুলি ক'লে।